নমস্কাৰ সকলোকে 29 আগষ্ট 2024 নিউজ পেপাৰ মেড চিম্পললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ নাম অঞ্শুমান গগৈ আৰু আপোনালোকে যদি এই চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহলে এতিয়া সাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকে যদি ভিডিঅ'বোৰ এনজয় কৰি আছে তেতিয়াহলে এটা লাইক আৰু এটা কমেন্ট কৰি আপোনালোকে জনাব আপোনালোকৰ কেনেকুৱা ভাল পাইছে নে বেয়া পাইছে যদিও জনাব ভাল পাইছে যদিও জনাব ভিডিঅ'টো শেষৰলৈকে চাব কাৰণ কি আমাৰ লাকি উইনাৰ কন্টেষ্টটো অন হৈ আছে আৰু আপোনালোকে এমচিকিউ কিটাৰ শুদ্ধ উত্তৰ দি আপোনালোকে এটা আকৰ্ষণীয় উপহাৰ লাভ কৰিব পাৰিব এই এমচিকিউবোৰ কিয় সোধা হয় কাৰণ কি আপোনালোকে এক্টিভিটি বেছড লাৰ্নিং বুলি এটা বস্তু আছে আৰু লং টাৰ্ম মেমৰিত যিটোৱে ষ্ট'ৰ কৰিবলৈ সহায় কৰে তো আমি অকল বস্তুবোৰ পঢ়ি গ'লে আৰু পাহৰি গ'লে এইটোতো কামটো নহিজিব তো আমি বস্তুবোৰ যিবোৰ শিকিছো এই পইণ্টছবিলাক যাতে আমি লং টাৰ্ম মেমৰিত ষ্ট'ৰ কৰিব পাৰোঁ আৰু এক্সামত যাতে আমি সেইবোৰ প্ৰয়োগ কৰিব পাৰোঁ সেইটো কাৰণে এই ব্যৱস্থাটো লোৱা হৈছে আৰু লগতে আপোনালোকে এটা আকৰ্ষণীয় উপহাৰো আপোনালোকে পাব যদি আপোনালোকে লাকি উইনাৰ হৈ যায় আজি আমাৰ হাতত বহুত এটামান ইণ্টাৰেষ্টিং আৰু বহুত বুলি নহয় চাৰিটা মাত্ৰ কিন্তু এই চাৰিটা বহুত ইণ্টাৰেষ্টিং টপিক আৰু বহুত ইম্পৰ্টেণ্ট টপিকছ চাওক হাইড্ৰ'ইলেক্ট্ৰিক প্ৰজেক্টছ ইন এনি কিমান ইম্পৰ্টেণ্ট GS3 কাৰণে ইনফেক্ট GS5 কাৰণে ইম্পৰ্টেণ্ট চ'ৰ্চ হৈছে আছাম ট্ৰিবিউন দ্য হিন্দু চ'ৰ্চ হৈছে গ্ৰেট নিকোবাৰ প্ৰজেক্ট আৰু দ্য হিন্দু চ'ৰ্চ হৈছে জিঅ'গ্লিফছ কিহৰ প্ৰিলিমছ বহুত ইণ্টাৰেষ্টিং আপোনালোকে গম পাব অকণ দেৰি পিছতে ইণ্ডিয়ান এক্সপ্ৰেছত আহিছিলে FDC যিটো প্ৰিলিমছৰ পাৰ্সপেক্টিভৰ পৰা বহুত বেছি ইম্পৰ্টেণ্ট ADRE is knocking at the door আৰু আপোনালোকে যদি ADRE ফৰ্ম ফিল আপ কৰিছে এটা টেষ্ট সিৰিজ will get you going আৰু কম্পিটিশন কেয়াৰে আপোনালোকৰ কাৰণে এটা টেষ্ট সিৰিজ আগবঢ়াইছে 10টা ফুল লেন্থ টেষ্ট থাকিব আৰু লগতে 5টা এডিশনাল টেষ্টও থাকিব আৰু এটা মুখ্য আকৰ্ষণ কি জানেনে এটা প্ৰাইজ পাবলৈ আপুনি সক্ষম হ'ব যাৰ ভ্যালু হৈছে 20,000 rupees যদি আপুনি লাকি উইনাৰ হয় NMSত তেতিয়া আপোনালোকে 500 rupees পায় কিন্তু ইয়াত লাকি উইনাৰ হলে আপোনালোকে 20,000 rupees পাবলৈ সক্ষম হ'ব আৰু ইয়াত আপোনালোকে যিমান সোনকালে পাৰে আপোনালোকে এটো ৰেজিষ্টাৰ কৰি লওক আৰু এটো আমাৰ এপত আপোনালোকে এই টেষ্ট সিৰিজটো এভেইলেবল হৈ আছে ইটস অন আপোনালোকে পলম নকৰি শীঘ্ৰে আপুনি এই টেষ্টটো আপোনালোকে দিয়া আৰম্ভ কৰি দিয়ক আৰু যদি আপোনালোকে APSC কাৰণে গাইডেন্স বিচাৰিছে অনলাইন বা অফলাইন তেতিয়াহলে দিস ইজ দ্য ৰাইট প্লেটফৰ্ম কাৰণ কি মই আপোনালোকক যেতিয়ালৈকে আপোনালোকে ক্লিয়াৰ নকৰে তেতিয়ালৈকে আপোনালোকক গাইডেন্স ইয়াৰ প্ৰতিশ্ৰুতিবদ্ধ এখন হৈছে আমাৰ আসাম GK যিখন হৈছে ওৱান ষ্টপ সলিউশন ফৰ অল ইয়োৰ জেনাৰেল নলেজ নিডছ এতিয়া আহো আমাৰ প্ৰথমটো টপিক যিটো হৈছে হাইড্ৰ'ইলেক্ট্ৰিক প্ৰজেক্টছ ইন এনি আৰু এনাৰ্জি ৰিসোৰ্সেস বহুত বেছি ইম্পৰ্টেন্ট মই এটো 5 ষ্টাৰ নিদিও এটোক মই 7 ষ্টাৰ দিম কাৰণ কি এনাৰ্জি ওপৰত প্ৰশ্ন আপোনালোকৰ আহিয়ে থাকিব আৰু এই এনাৰ্জি কাৰণে আমি ফুয়েল বাৰ্ন কৰিবলগীয়া হয় ফসিল ফুয়েল আৰু এই ফসিল ফুয়েলবোৰ বাৰ্ন কৰিলে আমাৰ কি হয় এনভায়ৰনমেন্ট হাৰ্ম হয় এনভায়ৰনমেন্ট হাৰ্ম হলে গ্লোবাল ওয়াৰ্মিং হৈ আছে আৰু গ্লোবাল ওয়াৰ্মিং হোৱাৰ কাৰণে আমাৰ এক্সিষ্টেন্সটোৱে থ্ৰেটেন্ড হৈ গৈছে তো সেইকাৰণে অল্টাৰনেটিভ সোৰ্সেস অফ এনাৰ্জি আপোনালোকৰ সিলেবাসৰ পাৰ্টে হয় সেইকাৰণে এই বস্তুটো বহুত বেছি ইম্পৰ্টেন্ট হৈ গৈছে Why in news? কিয় নিউজত আছে কাৰণ কি ফিনান্সিয়েল এসিস্টেন্স পাইছে সেন্ট্ৰেলৰ ফিনান্সিয়েল এসিস্টেন্স পাইছে কিয় পাইছে যাতে হাইড্ৰ'ইলেক্ট্ৰিক প্ৰজেক্টছ কৰিব পাৰে নৰ্থ ইষ্টাৰ্ণ ৰিজনত কিমান মজা কথা চাওক Union Cabinet chaired by Prime Minister Narendra Modi has approved a proposal by Ministry of Power. কি proposal হয় এটো The scheme is focused on providing central financial assistance. Center पर पैसा আহিব State governments ok দিয়া হ'ব আৰু in the northeastern region for equity participation. এতিয়া equity participation কি in hydroelectric projects মানে share পাব share আৰু ইয়াৰ পৰা earn কৰিব পাৰিব আমাৰ state government এটাটো হৈছে হাইড্ৰ'ইলেক্ট্ৰিক প্ৰজেক্ট এটা হ'ব যাৰ কাৰণে বিদ্যুৎ ইলেক্ট্ৰিসিটি প্ৰডিউস কৰিব পৰা যাব তাৰ উপৰি
এই প্ৰকল্পবিলাকত এটা শ্বেয়াৰ পাব। These projects will be developed through joint venture collaboration. Joint venture হ'ব কাৰ মাজত state entities আৰু central public sector undertakings CPSUs. So collaborationত এটো কৰা হ'ব, state বিলাকে share এটা পাব আৰু এটো fund কৰিব union government. এই আপোনালোকে এটা চাই লওক, বহুত ইম্পৰ্টেণ্ট এই মেপখন। আমাৰ নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ আপোনালোকে জানে লোৱাৰ সুবনচিৰি আৰু এফালে আছে উমিয়াম, আপোনালোকে মেঘালয় ফালে গ'লে দেখিব উমিয়াম, আৰু এইফালে হৈছে লোকটাক লেক। তো এইকেইটা হৈছে, চাওকচোন বাৰু ইমান আমাৰ নদী আছে, নদী হৈ হৈ বানপানী হৈ গৈছে। আমাৰ ইয়াত হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্টছনো কেইটা, এইখিনি আমি ভালকে আলোচনা কৰিম আজি। এয়া হৈছে এটা হাইড্ৰ ইলেক্ট্ৰিক ডেমৰ এটা ডায়েগ্ৰাম। আপোনালোকে চাওক, এই এনেকে ডেমটো বনোৱা হয়, তাৰপিছত এই পানীখিনি ইয়াত ৰিজাৰ্ভ কৰা হয় ৰিজাৰ্ভাৰত, তাৰপিছত এইফালেদি পানীটোক বুৱাই লৈ যায় আৰু ইয়াত টাৰবাইনটো ঘূৰে কাৰণে ইলেক্ট্ৰিচিটি প্ৰডিউচ হয়। ভেৰি ভেৰি চিম্পল। ফিনান্সিয়েল ডিটেইলছটো চাই লওক, যিমানেই বেছি পইচা সিমানেই বেছি ইম্পৰ্টেণ্ট প্ৰজেক্ট হৈ যায়। চাওক 4,136 ক্ৰ'ৰ এই স্কিমটোৰ ফিনান্সিয়েল আউটলে হয়। ইমপ্লিমেণ্টেশ্যন কেতিয়া হ'ব? 24-25 পৰা 31-32 ভিতৰত 4,000 ক্ৰ'ৰ ইউনিয়ন গভৰ্ণমেণ্টে ষ্টেট গভৰ্ণমেণ্টক দিব, মানে নৰ্থ ইষ্টাৰ্ণ ৰিজনক দিব, কাৰণে দিব হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট। Aru, the scheme supports a cumulative hydro capacity of approximately 15,000 megawatt. 15,000 megawatt বিদ্যুৎ ইয়াৰ পৰা উৎপন্ন হ'ব। আৰু ফাণ্ডিংটো কেনেকৈ কৰিব? 10% gross budgetary support for NER from the Ministry of Power's total outlay. So Power Ministry যিমান বাজেট তাৰ 10% কাক দিব? 10% নৰ্থ ইষ্টাৰ্ণ ৰিজনক দিব, যে আপোনালোকে ডেম বনাওক আৰু আপোনালোকে তাৰ শ্বেয়াৰ লওক আৰু আপোনালোকে বিদ্যুৎ উৎপন্ন কৰক। কিমান মজা কথা। 15,000 মেগাৱাট বুলি ক'লে, এইটো কেনেকৈ মনত ৰাখিব? এইটো তেতিয়া মনত ৰাখিব পাৰিব, এতিয়া আমি চাম কেনেকৈ মনত ৰাখিব পাৰিব। এইখিনি চালে আপোনালোকে মনত ৰাখিব পাৰিব। চাওক, ইণ্ডিয়াত টোটেল হাইড্ৰ' পাৱাৰ পটেঞ্চিয়েল কিমান হয় এইটো চাই লওক। 1,45,000 মেগাৱাট। আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছত কিমান হয় পটেঞ্চিয়েল, যিমান উৎপন্ন কৰিব পাৰি? 58,971। কিন্তু আপোনালোকে এইটো চাওকচোন, কিমান মেগাৱাট হাইড্ৰ ইলেক্ট্ৰিক পাৱাৰ উৎপাদন হৈ আছে? 2,000কৈ কম। ধৰিব পাৰিছেনে? পটেঞ্চিয়েল কিমান আছে আৰু এতিয়া হৈ কিমান আছে? এতিয়া ইয়াত কি হ'ব? 15,000টো আপোনালোকৰ মনত ৰৈ যাব, মানে ভালেমানখিনি ইম্প্ৰুভ হৈ যাব। এইটো চাওক, 3.3% অকল আমি এই যিমান বিদ্যুৎ উৎপন্ন কৰিব পাৰোঁ ন, তাৰ অকল 3.3% উৎপন্ন কৰি আছোঁ। তাৰমানে ভাবি চাওক, এই 15,000 মেগাৱাট অহাৰ পিছত আমাৰ কিমান এনাৰ্জি আহি যাব, আমি কিমান ইলেক্ট্ৰিচিটি পাই যাওঁ, কিমানখন গাঁও আমি ইলেক্ট্ৰিফাই কৰিব পাৰিম আৰু কিমানখিনি আমি বিকাশ কৰিব পাৰিম। চাওক, লোড শ্বেডিং আমাৰ কিমান প্ৰব্লেম হয়। তো সেই লোড শ্বেডিঙৰ প্ৰব্লেমটো বহুত অংশে কমি যাব, নাইকিয়াও হৈ যাব পাৰে। ঠিক আছে। এতিয়া ইণ্ডিয়াৰ ভিতৰত কিমান হাৰ্নেছ কৰা হৈছে? 45,000 মেগাৱাট, তাৰমানে 31% হাৰ্নেছ কৰা হৈছে। চ' ইণ্ডিয়াৰ তুলনাত অসমৰ চাওকচোন, ইমান নদী আছে, কিন্তু আমি জলবিদ্যুৎ প্ৰকল্পত পৰা অকল 3.3%হে হাৰ্নেছ কৰা হৈছে। ত' 15,000 এতিয়া এক্সট্ৰা আমি কৰিব পাৰিম এই যিটো প্ৰজেক্ট আহিছে। এতিয়া জইণ্ট ভেঞ্চাৰ হ'ব, আমি জানো, বিটুইন CPSU আৰু ষ্টেট গভৰ্ণমেণ্টছ। ঠিক আছে। আৰু গ্ৰাণ্ট ফৰ ষ্টেট গভৰ্ণমেণ্টছ ইকুইটি কেপ্ট এট 24% অফ দ্য টোটেল প্ৰজেক্ট ইকুইটি। ত' ষ্টেট গভৰ্ণমেণ্টবিলাকে কিমান শ্বেয়াৰ পাব? 24%।
maximum grant of 750 crore per project. Cap of 750 crore can be revisited on a case-to-case basis. So 750 crore pabo এখন state total গম পাইছে না 4000 কিবা এটা অনুমোদন পাইছে নহয় জানো equity ratio between CPSU and state government in joint venture to be maintained at the time of grant disbursement. এই equity ratio to maintain কৰা হ'ব এতিয়া strategic benefits কি হয় local stakeholder involvement কৰি দিয়া হ'ব reduces issues related to land acquisition rehabilitation আৰু resettlement so hydroelectric project মানে জলবিদ্যুৎ প্ৰকল্প এটা কৰিলে land acquisition মানে মাটি দৰকাৰ হ'ব আৰু সেই মাটিত অলৰেডি যদি কোনোবা বহি থাকে তেওঁলোকৰ ৰিহেবিলিটেশ্যন দৰকাৰ হ'ব আৰু ৰিছেটেলমেণ্ট তেওঁলোকক কৰিব লাগিব এতিয়া সেইটো কাৰণে ষ্টেট সকলে ইনভলভ হোৱাটো আৰু ষ্টেট সকলৰ প্ৰফিট হোৱাটো কৰি লৈছে ষ্টেট সকলৰ প্ৰফিট থাকিলে এই ল্যান্ড একুইজিশন কাৰণ কি ল্যান্ডটো আপোনালোকে জানে ষ্টেট লিষ্টত আছে তো ষ্টেটৰ যেতিয়া এটা ষ্টেক থাকিব এটা শ্বেয়াৰ থাকিব তো এইখিনি কাম ষ্টেটে কৰিবলৈ ভাল পাব mitigates local law and order state hatot ase by involving state governments as stakeholders ei stakeholders to eta bahut important keyword hoy apnaloke etu apnaloke answers bilakot likhe thakibo libo stakeholder multiple stakeholders avoid time aru cost overruns time besi jate na lage cost besi jate na lage state government or involvement hole smoother project execution hobo একদম মিহিকে প্ৰজেক্টটো এক্সিকিউট হৈ যাব ডিলে নহব ফাইনান্সিয়েল ওভাৰৰান নহব ইন প্ৰজেক্ট কমপ্লিশ্যন বেছি দাম হৈ নাযায়গে বস্তুটো ষ্টেট গভৰ্ণমেণ্টৰ ইনভলভমেণ্ট থাকিলে কম নামতে কম খৰচতে কৰিব বিচাৰিব এতিয়া ইম্পেক্ট কি হ'ব ৰিজনত significant role in harnessing hydropower potential of northeastern regions এতিয়া গম পাইছে 3.3% অকল harness কৰা হৈছে attracts huge investments বহুত পয়সা এই ৰিজন তুলে আহিব ইনভেষ্টমেন্ট আহিব আৰু ডাইৰেক্ট এমপ্লয়মেন্টটো হ'বই লোকেল সকলৰ ইনডাইৰেক্ট এমপ্লয়মেন্টটো হ'ব কেনেকে ইনডাইৰেক্ট এমপ্লয়মেন্ট হ'ব কাৰণ কি ট্ৰান্সপোৰ্টেশনৰ কাৰণে গাড়ী লাগিব গাড়ী ভাড়ালে দিব পাৰিব টুৰিজমটো বাঢ়িব মানুহে এই মানুহবিলাকে যেতিয়া আহিব কাম কৰিবলৈ আৰু চাবলৈ আহিব ফুৰিবলৈ আহিব স্মল স্কেল বিজনেছেছবোৰ বাঢ়িব তো এই ইনভেষ্টমেন্ট আহিব এমপ্লয়মেন্ট বাঢ়িব মান ভাল হ'ব চাওক contribution to national goals যেনেকে আপোনালোকৰ এটা গোল আছে যে আপোনালোকে ACS APS হ'ব লাগে তেনেকে ইণ্ডিয়াৰো গোল আছে আৰু ইণ্ডিয়াৰ গোলবোৰ কি হয় ৱৰ্ল্ডৰ পৃথিৱীৰ গোল আছে বিকজ পৃথিৱীৰ গোল আছে তাৰপিছত নেশ্যনেল গোল আছে ষ্টেটৰ গোল আছে তাৰপৰা আপোনাৰ ইণ্ডিভিজুৱেল গোল আছে এই গোটেইকেইটা ইনলাইন হ'ব লাগিব আপুনি আপোনাৰ নিজৰ ইম্প্ৰুভমেন্ট বিচাৰিছে লগতে ষ্টেটৰো বিচাৰিছে হয়নে ষ্টেটৰ বিচাৰিছে নেশ্যনৰ বিচাৰিছে আৰু ৱৰ্ল্ডৰো বিচাৰিছে তো গোটেই ইনলাইন হৈ থাকিলে গোটেই মানুহবোৰ একেলগে তেতিয়া গ্ৰো হ'ব এটা ইণ্ডিয়াছ নেশ্যনেলি ডিটাৰমাইণ্ড কণ্ট্ৰিবিউশ্যন পেৰিছ এগ্ৰিমেণ্ট 2015 পৰা আহিছে যে পেৰিছ এগ্ৰিমেণ্টত এইটো সকলোৱে এগ্ৰি কৰিছে যে আমি নিজে ডিটাৰমাইন কৰিম আমি কিমান কণ্ট্ৰিবিউট কৰিম গ্ৰীণ এনাৰ্জিত তো 500 গিগাৱাট ৰিনিউৱেবল এনাৰ্জি আমি উৎপন্ন কৰিম capacity by 2030 এতিয়া আমি 15000 মেগাৱাট আমি উৎপন্ন কৰিম ইয়াৰ পৰা তো এটো এড হৈ যাব গৈ পিনে আমি 500 গিগাৱাট ৰিনিউৱেবল এনাৰ্জি এই যে 500 গিগাৱাট ৰিনিউৱেবল এনাৰ্জি ন এটো আপোনালোকে একদম পুৰা মনত ৰাখি থওক এটো আপোনালোকে ষ্টিকি নোট বনাই থওক কাৰণ কি এইটো আপোনালোকে লিখিব পাৰিলে একদম মজা পাব 500 গিগাৱাট ৰিনিউৱেবল এনাৰ্জি আমি প্ৰডিউস কৰিম বুলি আমি নিজেই কৈছো ঠিক আছে আমাৰ কোনো প্ৰেছাৰ নাই যেনেকৈ আপোনালোকে APSC ক্লিয়াৰ কৰিবলৈ আপোনাৰ নিজে আপুনি কৈছে কোনো আপোনালোকক প্ৰেছাৰ দিয়া নাই সেই তেনেকৈ 2030 লৈকে 500 গিগাৱাট ৰিনিউৱেবল এনাৰ্জি প্ৰডিউস কৰিব কোনে কৰিব ইণ্ডিয়া কৰিব support for integration of renewable energy sources in the grid মানে এতিয়া যেটো ইলেক্ট্ৰিসিটি গ্ৰিড হয় তাত ৰিনিউৱেবল এনাৰ্জিটো সোমোৱাই দিয়া হ'ব enhancing flexibility security reliability আৰু of the national grid
তো এই নেশ্যনেল গ্ৰিডটো কম হৈ যায় পাৱাৰ এতিয়া যেতিয়া এই ৰিনিউৱেবল এনাৰ্জিখিনি এড কৰি দিয়া হ'ব পাৱাৰ শ্বৰ্টেজেছ আমাৰ নহয়গে তো ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ কেইটা এবাৰ চাই লওকচোন এয়া হৈছে বায়ু উইণ্ড সোলাৰ সূৰ্যৰ পৰা হাইড্ৰ জিঅ'থাৰ্মেলটো এটা ইণ্টাৰেষ্টিং বস্তু এই মাটিৰ তলত যে আমাৰ জুই আছে যে গৰম আছে যে গম পাইছে নহয় সেইটো ইউজ কৰাটোকে বায়োমাছ গোটেইবোৰ ৰিনিউৱেবল চ'ৰ্চেছ অফ এনাৰ্জি হয় ঠিক আছে পলিচি বেকগ্ৰাউণ্ড এতিয়া গভৰ্ণমেণ্ট ইনিচিয়েটিভ চিন্স 2019 এতিয়া আপোনালোকে এইটো বহুত বেছি ইম্পৰ্টেণ্ট কাৰণ কি গভৰ্ণমেণ্ট ইনিচিয়েটিভবোৰ আপোনালোকৰ এনচাৰবিলাকত লিখিব লাগিব আৰু সুধিও দিয়ে হোৱাট আৰ দ্য গভৰ্ণমেণ্ট ইনিচিয়েটিভছ টেকেন ঠিক আছে ত' ডিক্লেয়াৰিং লাৰ্জ হাইড্ৰ' পাৱাৰ প্ৰজেক্টছ কি বুলি কৈছে ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ বুলি কৈছে যেতিয়া হাইড্ৰ' পাৱাৰ প্ৰজেক্টছ বুলি কয় তেতিয়া গম পায়নে এটা ব্লেক এটা ছাইডো আছে ডাৰ্ক ছাইডো আছে কিয় কাৰণ কি ইমান যে ৰিহেবিলিটেশ্যন হয় মানুহবিলাকৰ ৰিহেবিলিটেশ্যন কৰিবলগীয়া হয় ডিছপ্লেচমেণ্ট হৈ যায় মানুহবিলাকৰ হয়নে গোটেই এনভাইৰনমেণ্ট ধ্বংস হৈ যায় বহুত ক্ষেত্ৰত তো সেইকাৰণে এইটো নতুন নাম দিছে ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ যিটো শুনিবলৈ ভাল ধৰিব পাৰিছেনে কথাবিলাক ইন্ট্ৰডাকশ্যন অফ হাইড্ৰ' পাৱাৰ পাৰ্চেজ অব্লিগেশ্যনছ হাইড্ৰ' পাৱাৰ পাৰ্চেজ কৰিবই লাগিব তো অকল উৎপন্ন কৰিলে নহ'ব উৎপন্ন কৰিবলৈ তাৰ দাম নাপালে সেনেকুৱা নহ'ব পাৰ্চেজ কৰিবলৈ অব্লিগেশ্যন আছে টেৰিফ ৰেচনেলাইজেশ্যন মেজাৰ্ছ দামটো যাতে ঠিক হৈ থাকে বাজেটৰী ছাপৰ্ট ফৰ ফ্লাড মডাৰেশ্যন ইন ষ্ট'ৰেজ HEP তো বাজেটৰী ছাপৰ্টো পাব ফ্লাড মডাৰেশ্যন যেতিয়া কৰিবলৈ এই ছিষ্টেমটো কৰা হ'ব তেতিয়া কাৰণ কি আপোনালোকে গম পায় যে এটা জলবিদ্যুৎ প্ৰকল্পত বিদ্যুৎ উৎপাদন কৰাৰ লগতে ফ্লাড মডাৰেশ্যন সেইটো এটা ভাল এটা দিশ হয় বাজেটৰী ছাপৰ্ট ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ৰাস্তা বনাওঁতে ব্ৰিজ বনাওঁতে এইখিনি ছাপৰ্ট পাব তো এইখিনি হ'ল গভৰ্ণমেণ্ট ইনিচিয়েটিভছ হাইড্ৰ' পাৱাৰ প্ৰজেক্টত হাইড্ৰ' পাৱাৰ প্ৰজেক্টটোক কি নাম দিছে ৰিনিউৱেবল এনাৰ্জি চ'ৰ্চেছ বুলি ৱে ফৰৱাৰ্ড এতিয়া ৱে ফৰৱাৰ্ডটো চাওক দি এপ্ৰুভ স্কিম ইজ এ ভাইটেল ষ্টেপ টুৱাৰ্ডছ কি ছাষ্টেইনেবল ডেভেলপমেণ্ট কাৰণ কি আমি কয়লা জ্বলাই আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট কৰিব নোৱাৰোঁ গ্ল'বেল ৱাৰ্মিং হৈ যাব তো নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব ইট উইল এনচিয়'ৰ অপ্টিমেল ইউটিলাইজেশ্যন অফ হাইড্ৰ'ইলেক্ট্ৰিক পটেঞ্চিয়েল যিটো আছে পটেঞ্চিয়েল কিমান আছে এৰাউণ্ড 58,000 কিবা এটা আছে পটেঞ্চিয়েল মনত ৰাখিব 60,000 মেগাৱাটৰ পটেঞ্চিয়েল আছে ইকনমিক গ্ৰ'থ অৰ্থনৈতিক উন্নতি হ'ব ইম্প্ৰুভ দ্য কোৱালিটি অফ লাইফ কিমান এটা ইম্পৰ্টেণ্ট কিৱৰ্ড হয় কোৱালিটি অফ লাইফ আৰু লোকেল পপুলেশ্যনো এটা কিৱৰ্ড হয় কোৱালিটি অফ লাইফ ভাল হ'ব যিসকল মানুহে লোড শ্বেডিঙত অৱস্থা বেয়া হৈ গৈছে তেওঁলোকে 24/7 ইলেক্ট্ৰিচিটি পাব তো কোৱালিটি অফ লাইফ ভাল হ'ব গৰমত থাকিব নালাগিব তো আমি পঢ়া শুনা কিয় কৰিছোঁ আমি আগবাঢ়িছোঁ কিয় ইকনমিক ডেভেলপমেণ্ট আমাক কিয় লাগে কোৱালিটি অফ লাইফ এইটো চাওক আপোনালোকে এনভাইৰমেণ্টেল প্ৰটেকশ্যনৰ এনহেঞ্চমেণ্ট সামাজিক যিটো উন্নতি প্ৰগতি সেইটো লাগিব লগতে ইকনমিক ডেভেলপমেণ্টটো লাগিব তো গোটেইকেইটা যেতিয়া ইণ্টাৰছেক্ট হয় তেতিয়া হয় ছাষ্টেইনেবল ডেভেলপমেণ্ট তো ডেভেলপমেণ্ট আৰু এনভাইৰমেণ্ট প্ৰটেকশ্যনৰ লগত সদায় ডিবেট চলি থাকে আৰু লগতে ছ'চিয়েল প্ৰগ্ৰেছ এতিয়া ফৰ এক্সাম্পল জলবিদ্যুৎ প্ৰকল্প এটা কৰিলে তাত বোলে গোটেই মানুহখিনিক বোলে তাৰপৰা খেদাই দিলে আৰু তেওঁলোকে একো ৰিহেবিলিটেশ্যনৰ ব্যৱস্থা নকৰিলে তেতিয়া ছ'চিয়েল প্ৰগ্ৰেছ হ'ব জানো ভাবক ইকনমিটো বাঢ়িলে কিন্তু ছ'চিয়েল প্ৰগ্ৰেছ নহ'ল এই গোটেইকেইটা মিলাই মেলি চলিব লাগিব আৰু সেইটো হ'লেহে ছাষ্টেইনেবল ডেভেলপমেণ্ট হ'ব আৰু ছাষ্টেইনেবল ডেভেলপমেণ্ট আপোনালোকে জানে আমাৰ পৃথিৱীৰে এটা গ'ল হয় ছাষ্টেইনেবল ডেভেলপমেণ্ট প্ৰিলিমছৰ কাৰণে প্ৰেক্টিছ কুৱেশ্যন How will the Central Financial Assistance Scheme for Hydroelectric Projects be funded? Through 5% gross budgetary support for any reason? Ne 10%, ne 15% through external funding from international organizations? So, eto apnaloke bahut easy uttor hoi gol apnalogor karone je amar je power ministry kiman percent yat kora hobo best. Next hoise Great Nicobar project. Eto environment pollution degradation GS3 karone bahut important.
Environment ignored in considering sites for Nicobar Islands project. So yet a development karone environment to ignore kori dia hoise buli ei bostu to hoise. In news to ami pohi asilo sustainable development hua na eta mane yat. Kyon news ot ase? Congress spokesperson or Rajya Sabha MP Jairam Ramesh তেওঁ এখন লেটাৰ লিখিলে এনভাইৰনমেণ্ট মিনিষ্টাৰ ভূপেন্দ্ৰ যাদৱলে যে 72,000 crore ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট ভাবক কিমান 4,000 crore প্ৰজেক্ট আছিল আগৰটো হাইড্ৰইলেক্ট্ৰিক প্ৰজেক্ট এইটো 72,000 crore প্ৰজেক্ট কিমান ডাঙৰ প্ৰজেক্ট যিমানে ডাঙৰ প্ৰজেক্ট সিমানে বেছি ইম্পৰ্টেণ্ট on the Nicobar Islands had not considered the least environmentally destructive site at Campbell Bay. So Campbell Bay hoise least environmentally destructive. And that okomano jodi destruction hoi jay, tete ki hobo? Gute ecosystem to dhongkho hoi jabo. So hetu karone bahut sensitive eta region at enuka ata infrastructure projects solise. Hetu karone letter ekhon likhise. Great Nicobar project to bishare aru lokoman janu. Great Nicobar is the southernmost and largest of Nicobar Islands. Great Nicobar sobotke largest hoy. Here is a Campbell Bay National Park. Yes. Aru India sobke last point to Nicobar Island ote ase etu hol Indira Point. It is sparsely inhabited 910 square kilometer patch of mainly tropical rainforest located in the southeastern Bay of Bengal. Tropical rainforest ase yat. Aru apnaloke rainforestor muk naam kobo lagibo Ohomor ekhon bikhyat rainforest. Borkha Aranyo. Indira Point southernmost point hoy India. Great Nicobar Island project launch ketia hoisile 2021 ot hoisile very recent ar kiman 1000 crore 72,000 crore to ki hoy involves developing a transshipment port develop kora hobo jot mane ei je mal bostu bilak je onania hoi thake jahajere etat eta port bondor bonwa hobo. An international airport bonwa hobo. Township development kora hobo kot hobo ei borkharanyot. Mane rainforest area. So digdar ase kotha to. A 450 MVA gas and solar based power plant bohwa hobo. Etia apnaloke sauk. Andaman and Nicobar Islandot ei eneke gas aru diesel di pine manu bilake bidyut utpadon koribo lage. Koila dipne utpadon nohoy gas diesel eblak solar eblak koribo lagibo. The project was implemented after a report by Niti Aayog which identified the potential to utilize the advantageous position of the island. No doubt about it. A position of the island bahut advantageous hoy kintu environment factor to bahut important hoy. It is being implemented by kune implement korise project to Andaman and Nicobar Islands Integrated Development Corporation ANIDCO. ANIDCO a project to ISS. Significance ki hobo a project to geostrategic benefit. Geostrategic to eta bahut important keyword hoy. Is located close to the Malacca Strait. Yar pare gute map based question bo ahi thake. Malacca Strait to apnaloke sai lobo mapot. Moi actually incorporate koriboi lagisile. Which is the main waterway connecting Indian Ocean to the Pacific. Aru efaledi world or sobotke besi honkhok goods aha joa kore. Geosecurity concerns. The Bay of Bengal and Indian Ocean region are vital for India's strategic aru security interest. Karon ki China at bahut garbar kori ase. So geosecurity concerns, geostrategic benefit aru upgradation of military infrastructure. Upgradation koribole hohai koribo economic boost. এই যে গ্ৰেট নিকোবাৰটো যেতিয়া কাৰ্গো ট্ৰান্সশিপমেণ্ট হোৱা এটা কেন্দ্ৰ হৈ যাব তেতিয়া ইকনমিক বুষ্ট বহুত আৰ্ন কৰিব পাৰিব জব ক্ৰিয়েশ্যন ফৰ লোকেলছ
job opportunities for locals, tourism develop hobo, tourism prospects, social benefits, সমাজৰ কাৰণে কি থাকিব, state of the art facilities for healthcare ভাল পাব, quality education পাব, adequate air, sea and web infrastructure, ঠিক আছে, international air, sea কাৰণে port বনিব আৰু web infrastructure, internet facilityও পাব। so সমাজৰ কাৰণে ভাল ভাল বেনিফিট আছে বুলিও এই প্ৰজেক্টটোত হৈছে। challenges কিটা কি হয়, indigenous tribes আছে, চম্পেন আৰু নিকোবাৰিজ, তেওঁলোকৰ অকমান ইম্পেক্ট পৰিব। এই আইলেণ্ডৰ যিটো ইকোলজি বহুত সেনজিটিভ ইকোলজি হয়, সেইটো থ্ৰেটেন হৈছে। seismic vulnerability, earthquakesৰ পৰা ভয় আছে। lack of adequate consultation, ভালকে কনসাল্ট কৰি লোৱা নহল বুলি কৈছে। without adequate deliberations of all the stakeholders like the tribal council, lack of adequate social impact assessment, social impact assessment to কৰা হোৱা নাছিলে। so সেইখিনি কথা challenges হয়, আৰু social impact assessment to এটা বহুত word হয়। way forward, এটা কি কৰিব লাগিব, inclusion of tribal councils, safeguarding of tribal rights, proper social আৰু environmental impact assessment, SIA আৰু EIA বহুত বেছি important। society আৰু environment আমি চাবই লাগিব। society ধ্বংস কৰি, environment ধ্বংস কৰি developmentটো আপোনালোকে বিচাৰেনে? adapting eco-friendly practices, কৰিব লাগিব কাৰণ rain forest area হয়। transparency in data আৰু report কৰিব লাগিব। তো এইখিনি হৈছে way forward। এতিয়া এই প্ৰশ্নটো যে কিমান বাৰ আহিছে ঠিক নাই, যে which one of the following pairs of islands is separated from each other by the 10-degree channel? আন্দামান আৰু নিকোবাৰ, নিকোবাৰ আৰু সুমাত্ৰা, মালদ্বীপছ আৰু লক্ষদ্বীপ, সুমাত্ৰা আৰু জাভা। এইটো আপোনালোকে কমেন্ট কৰি জনাব। This is part of Lucky Winner contest. Geoglyphs, চাওকচোন geoglyphs কিনো হয়। এই মাটিত কোনোবাই এনেকুৱা আঁকিছে বুলি ক'ব নে এতিয়া খান্দিছে বুলি ক'ব, যিটো একদম ওপৰৰ পৰা দেখি পায়। এয়া চাওক, হাতী এটা এনেকে আঁকি থৈছে মাটিত। Maharashtra government recently declared 1500 geoglyphs spread across 70 locations in a 210 square kilometer area of the Ratnagiri district as protected monument. Protected monument বুলি এইবিলাক ঘোষণা কৰিলে। এই কিমান ইন্টাৰেষ্টিং চাওকচোন। geoglyphs, Ratnagiri district আপোনালোকে হয়তো শুনিছে কেতিয়াবা, আপোনালোকে আলফনসো ম্যাঙ্গো শুনিছেনে? আলফনসো ম্যাঙ্গো যদি শুনিছে আপোনালোকে কমেন্ট কৰি জনাব। আলফনসো ম্যাঙ্গো ৰত্নাগিৰি ডিষ্ট্ৰিক্টৰ পৰা আহে, আৰু এই ৰত্নাগিৰি ডিষ্ট্ৰিক্টতে লোকমান্য তিলকৰ জন্ম হৈছিল। এই ৰত্নাগিৰি ডিষ্ট্ৰিক্ট আপোনালোকে চাওক, এয়া হৈছে ৰত্নাগিৰি ডিষ্ট্ৰিক্ট। এৰেবিয়ান সি লগত লাগি আছে, সাগৰৰ পাৰ আছে ৰত্নাগিৰি ডিষ্ট্ৰিক্টত। এয়া হৈছে মুম্বাইৰ পৰা এফালে আপুনি ৰায়গড়ৰ পিছত আপুনি ৰত্নাগিৰি পাব। ঠিক আছে, তো মেপখন চালে আমাৰ বহুত ক্লিয়াৰ হৈ যায়। চ' আলফনসো ম্যাঙ্গো তাৰমানে ৰত্নাগিৰি ডিষ্ট্ৰিক্টৰ পৰা আহিছে। এয়া চাওক ছবি, জিঅ'গ্লিফ দেখিছেনে বাৰু? মানুহ এজনে ফটো লৈ আছে জিঅ'গ্লিফৰ। জিঅ'গ্লিফ কি হয় আপোনালোকে গম পালেই। জিঅ'গ্লিফ refers to a design that is drawn on the earth. জিঅ' পৰা আহিছে earth. Geoglyphs are typically formed of durable elements of the landscape, such as stones, gravel, or earth. So stones, gravel, or earth যিবোৰ durable হয়, আৰু সেইবোৰ দি geoglyphবোৰ produce কৰা হয় বা বনোৱা হয়। A geoglyph is usually longer than 4 meters. 4 meters ko besi. Here are two types of geoglyphs: positive
আৰু নেগেটিভ কিনো হয় পজিটিভ জিঅ'গ্লিফ আৰু নেগেটিভ জিঅ'গ্লিফ Positive geoglyph is formed by the arrangement and alignment of materials on the ground in a manner akin to petroforms, which are simply outlines using boulders. So, আমি এনেকে হিলগুটি boulder দি পিনে আমি suppose কিবা এটা বনালো positively add কৰিলো মানে তো তেতিয়া হ'ব হেতু positive geoglyph negative geoglyph কি হ'ব যেতিয়া আমি মাটিটো খান্দিম removing part of the natural ground surface to create differently colored or textured ground in manner akin to petroglyphs. So, তেতিয়া যেতিয়া আমি কাটিম মাটিটো কাটিম তেতিয়া নেগেটিভ আৰু যেতিয়া আমি দিম বোল্ডাৰ শোল্ডাৰ দি মেলি তেতিয়া আমি হেতু হ'ব পজিটিভ আৰু তাৰ বাহিৰে কি আছে chalk giants আছে these are carved into hillsides exposing the rock beneath. So, যেতিয়া পাহাৰটো কাটি দিব তেতিয়া হেতু হ'ব chalk giants. The most famous geoglyphs are Nazca lines in Peru. Peru Nazca lines bur. The horse and human figures cut into hillsides in southern England. Uffington white horse and the Cern giant. Yes, how? Eya hoise Nazca lines. Dekhise ne? Etu drone shot, aerial view hoy. Aru eya sa ghura eta banai thoi dise. So, এইটো আপোনালোকৰ নেগেটিভ আপুনি দেখিছে নে নেগেটিভ জিঅ'গ্লিফ হৈ গ'ল FDC প্ৰিলিমছৰ কাৰণে কিয় ইম্পৰ্টেণ্ট Indian government has recently banned 156 fixed dose combination drugs কি হয় fixed dose Fixed dose drugs, combination drugs, are medications that combine two or more active pharmaceutical ingredients, APIs, in a single doses form. মানে দুটা tablet mix কৰি এটা tablet বনাইছে এনেকৈ আমি common simple ভাষাত ক'ব হ'লে মানে These drugs are often prescribed for conditions requiring multiple medications লাগে তো এটা পিল খালে হৈ যাব কাৰণ কি সেই এটা পিলতে দুটা পিলৰ যিবোৰ ইনগ্ৰেডিয়েন্টস সোমাই আছে benefits FDGs can improve patient compliance so patient বিলাকে তিনটা চাৰিটা হলে নাখাও বুলি ক'ব পাৰে কিন্তু এটা পিলে খাই দিওক বুলি ক'লে পেশেন্টে ভাল পাব ওয়াও এটা পিল খালে হৈ যাব especially for chronic diseases chronic মানে long term দীঘলীয়া চলি থকা ডিজিজ বিলাক multiple medications jod require hoy কিন্তু risk কি আছে some FDGs may include unnecessary components যিবোৰ দৰকাৰে নাই হেবোৰ দি দিয়া হৈছে দামটো বঢ়াবলে leading to patients consuming drugs they don't need যিটো নালাগে হেতু patients বিলাকে খাই আছে ইয়াৰ example হয় HIV কাৰণে তো এনেকে তিনটা ড্ৰাগ এড কৰিছে এড কৰি পিনে এইটো বনাইছে মানে টেনোফোভিৰ M3 মুখতে নুপুতে কিটা মুঠতে আপোনালোকে কথাটো গম পাই গ'ল এই তিনটা বনাই মেলি ফিক্স ডোজ কম্বিনেশ্যন ড্ৰাগ এটা বনাই দিছে The banned FDGs were deemed irrational by the central government. Eto ekdom obantor eblak hebli koise. Karon ki they do not provide any additional therapeutic benefits. Eku labh nohoy extra. Kinu ene di dia hoy. Some FDGs include combination of antibiotics. Kisumanor antibiotics humwa thake. Leading to their overuse and contributing to the growing issue of antibiotic resistance. A antibiotic resistance to no 5-star topic hoy. এইটো আপোনালোকে ন্যানো বনাই ল'ব এক্সট্ৰাকে ঠিক আছে কাৰণ কি এইটো ওপৰত প্ৰশ্ন সুধিছে প্ৰিলিমছতো সুধিছে আৰু মেইনছতো হয়তো সুধিব পাৰে কিন্তু এইটো মই আপোনালোকে চালেই গম পাব এন্টিবায়োটিক ৰেজিষ্টেন্সৰ ওপৰত প্ৰশ্ন সোধা গৈছে বহুত ডাঙৰ ইস্যু হয় সেইকাৰণে সুধিছে Many FDGs combine drugs that do not require co-administration একেলগে হেতু দিয়াটো কোনো দৰকাৰে নাই potentially exposing patients to unnecessary medications which could result in adverse effects. Hekarne 156 FDC ban kora hoise. FDC. Moi FDG bili kolu niki baru.
FDG, FDC হয়, DC. So prelims practice question. Where was the 86th session of the Codex Alimentarius Commission's Executive Committee organized? CCE XCC. London, Paris, Rome, Geneva. এই প্ৰশ্নটোৰ আপোনালোকে উত্তৰ দিব কমেণ্ট ছেকশ্যনত আৰু এইখিনি আছিলে আমাৰ আজিৰ NMSৰ কাৰ্যসূচী আপোনালোকে লাকি উইনাৰ কণ্টেষ্টত জিকিলে আপোনালোকে পাব 500 rupees আৰু আপোনালোকে ছাবস্ক্ৰাইবাৰ হ'ব লাগিব গুগল ফৰ্মখন ফিল আপ কৰিব লাগিব যদি অলৰেডি ফিল আপ কৰিছে তেতিয়া নালাগে পজ কৰি এই ৰুলছ কেইটা আপোনালোকে চাই ল'ব আজিলৈ ইমানেই জয় আই অসম